এয়া হৈছে আমাৰ মাতৃভূমি তথা অসম। ইয়াৰ মাজেৰে বৈ গৈছে ব্ৰহ্মপুত্ৰ নদী আৰু এই নদীখন কৰবাত 2 কিলোমিটাৰ, কৰবাত আকৌ 5 কিলোমিটাৰ, কৰবাত আকৌ 18 কিলোমিটাৰ বহল। এই নদীখনৰ ওপৰত প্ৰথমে 3খন দলং আছিল। তাৰ ভিতৰত 2খন দলং হিন্দুস্তান কনষ্ট্ৰাকশ্যন কোম্পানী সংক্ষেপে SCC কোম্পানীয়ে বনাইছিলে আৰু এই চতুৰ্থতম দলংখন এতিয়া আকৌ SCC কোম্পানীয়ে বনাইছে। এই দলংখনৰ নাম হৈছে বগীবিল দলং, আপোনালোকে নিশ্চয় জানেই। আৰু এই দলংখনৰ ওপৰেদি গাড়ী মটৰ অহা যোৱা কৰিব পাৰে আৰু তলেদি ৰেল অহা যোৱা কৰিব পাৰে। বলক আজি আমি জানি লওঁ কেনেকৈ বাৰু এই দলংখন বনোৱা হৈছিল। এই দলংখনৰ তলেদি কেৱল এটাই নহয়, দুটা ৰেল অহা যোৱা কৰিব পৰাকৈ বনোৱা হৈছিল ৰেল লাইন, আৰু ওপৰেদি 3টা লাইনযুক্ত গাড়ী মটৰ অহা যোৱা কৰিব পৰাকৈ বনোৱা হৈছিল। আৰু এই দলংখন বনাবলৈ হিন্দুস্তান কনষ্ট্ৰাকশ্যন কোম্পানীয়ে 3টা ৰুমত ইয়াৰ কামসমূহ সম্পন্ন কৰিছিল। বলক চাই লওঁ কেনেকৈ বাৰু সম্পন্ন কৰিছিল। ইয়াত আপোনালোকৰ কি কৰা হৈছিলে, এক উন্নত পৰ্যায়ৰ ষ্টিলসমূহ ইয়াতে কি কৰা হৈছিলে, পাৰ্টছসমূহ কাটিং কৰা হৈছিলে। আৰু এই পাৰ্টছসমূহ কাটিং কৰিবলৈ উন্নত পৰ্যায়ৰ মেচিন ব্যৱহাৰ কৰিছিলে, যাৰ ভিতৰত চীন, জাৰ্মানী, ইটালী ইত্যাদিৰ পৰা লৈ অহা হৈছিল উন্নত পৰ্যায়ৰ মেচিনসমূহ। এয়া চাই লওক কেনেকৈ বাৰু কটা হৈছে ষ্টিলসমূহ। এই ষ্টিলসমূহ কাটি লোৱাৰ পিছত এই ষ্টিলসমূহ আন এঠাইলৈ লৈ গৈ ইয়াক পৰীক্ষণ কৰিছিলে। ইয়াত পৰীক্ষণ কৰিবলৈ উন্নত পৰ্যায়ৰ মেচিন ব্যৱহাৰ কৰিছিলে, কম্পিউটাৰ, আল্ট্ৰাছাউণ্ড, এনেকুৱা ধৰণৰ বহুতো উন্নত পৰ্যায়ৰ মেচিনসমূহ কি কৰিছিলে, ব্যৱহাৰ কৰিছিলে ইয়াক পৰীক্ষণ কৰিবলৈ, যাতে কোনো ধৰণৰ প্ৰাকৃতিক দুৰ্যোগত ইয়াৰ ক্ষয় ক্ষতি হ'ব নোৱাৰে। তাৰপিছত এইবোৰক এটা এটাকৈ কি কৰিছিলে, ধুনীয়াভাৱে পৰীক্ষণ হোৱাৰ পিছত এইবোৰক কি কৰিছিলে, ৰঙৰ প্ৰলেপ দিছিল, যাতে কোনো ধৰণৰ সাংঘাতিক বা কোনো ধৰণৰ প্ৰাকৃতিক দুৰ্যোগত ইয়াৰ যদি ক্ষতি সাধন হ'ব নোৱাৰে। ৰঙৰ প্ৰলেপ দিয়াৰ পিছত শেষ হোৱাৰ পিছত এইসমূহ কি কৰিছিলে, এটা এটাকৈ লৈ গৈছিলে। আৰু কেনেকৈ এইবোৰক জইন কৰিছিলে, কেনেকৈ এইবোৰক একলগ কৰিছিলে, এয়া চাই লওক কেনেকৈ বাৰু লৈ গৈ আছে। এয়া চাই লওক, এইসমূহ এটা এটা পাৰ্টছ হয় আৰু এই পাৰ্টছসমূহ কি কৰিছিলে, এটা এটাকৈ একলগ লগাইছিলে। লগোৱাৰ পিছত এইবোৰক কি কৰিছিলে, ধুনীয়াভাৱে ৱেল্ডিং কৰিছিলে। এয়া চাই লওক কেনেকৈ ৱেল্ডিং কৰিছে। আৰু ৱেল্ডিং কৰা শেষ হোৱাৰ পিছত এই পাৰ্টছসমূহ কি কৰিছিলে, লৈ গৈছিলে। লৈ যোৱাৰ পিছত এই পাৰ্টছসমূহ ধুনীয়াভাৱে আগত যিবোৰ কনক্ৰিটেৰে বনোৱা থোৱা হৈছিল খুঁটাসমূহ, সেই খুঁটাসমূহৰ ওপৰত এক কৌশলযুক্ত পদ্ধতিৰে কি কৰিছিলে, এইবোৰক ব্ৰিজৰ খুঁটাৰ ওপৰত লৈ গৈছিলে। এই চাই লওক কেনেকৈ লৈ গৈ আছে। এই ধৰণে কি কৰিছিলে, লৈ গৈছিলে আৰু এইবোৰক কি কৰিছিলে, খুঁটাৰ ওপৰত ৰাখি দিছিলে আৰু এটা এটাকৈ ৰাখি দিছিলে। এই চাই লওক কেনেকুৱাভাৱে ৰাখি দিছে। আৰু এই দলংখনৰ যিটো ওজন, এটা প্লেনৰ যিমান ওজন তেনেকুৱা 20-25টা প্লেনৰ একলগ কৰিলে যিখিনি ওজন হ'ব, ঠিক সিমানখিনি ওজন এই ব্ৰিজখনৰ। এই প্লেনসমূহ দেখুৱাইছে কেৱল আপোনালোকক বুজোৱাৰ ক্ষেত্ৰত যে কিমানখিনি ওজন হ'ব পাৰে। এয়া এনেকৈ লগোৱা হৈছে। আৰু লগোৱা হোৱাৰ পিছত এই দলংসমূহ কি কৰিছিলে, যিহেতু তলত লোহ আছিলে, সেই লোহাসমূহ আঁতৰাই কি কৰিছিলে, ধুনীয়াভাৱে কনক্ৰিটৰ ওপৰত ৰাখি দিছিলে। ইয়াত ঠিক এনেদৰে চাই লওক, এয়া চাই লওক কি ধুনীয়াভাৱে ৰাখি দিছে। আৰু এইবোৰসমূহ কি কৰিছিলে, ধুনীয়াভাৱে ফিনিচিং কৰি দিয়াৰ পিছত ওপৰেদি ৰটৰ প্ৰলেপ দি তাৰপিছত ইয়াতে কি কৰিছিলে, 3টা লাইনযুক্ত ৰাস্তা বনোৱা হৈছিল আৰু তলেদি ৰেল অহা যোৱা কৰিব পৰাকৈ 2টা ৰেল লাইন বনোৱা হৈছে। আৰু এই দলংখন ধেমাজি ডিব্ৰুগড়ৰ মাজত অৱস্থিত আৰু ইয়াৰ দৈৰ্ঘ্য 4.94 কিলোমিটাৰ, প্ৰায় 5 কিলোমিটাৰ। আৰু ইয়াৰ কাম আৰম্ভ হৈছিল 21 এপ্ৰিল 2002 চনত আৰু ইয়াৰ কাম সম্পন্ন কৰা হৈছিল ডিচেম্বৰ মাহত আৰু ইয়াৰ মুকলিও কৰা হৈছিল 25 ডিচেম্বৰ তাৰিখে।